হেল্ল' এভৰিওৱান, কি খবৰ? মোৰ খবৰ ভাল আৰু আশা কৰিছোঁ আপোনালোকো ভালে আছে। আৰু আজি লৈ আহিছোঁ নৰসিংহ পাতেৰে মচুৰ দালি দি লৈ বনোৱা বৰা। সেয়েহে আহকচোন ৰেচিপিটো চাওঁ। আৰু এয়া আমাৰ ঘৰৰ পাছফালে বাৰীত লগা নৰসিংহ পাত। আৰু লৈ আহিলোঁ একদম ধুনীয়া ধুনীয়া তাজা তাজা নৰসিংহ পাত। দালিবোৰ বনাম এতিয়া। আৰু তিয়াই থোৱা দালিখিনি এইখিনি তেনেকুৱা হৈ গৈছে, গোটেইখিনি কোমলি গ'ল। আৰু এইখিনি মই ধুনীয়াকৈ ধুই ল'ম এতিয়া মোহাৰি। পাতখিনি মই এনেকৈ ধুনীয়াকৈ ধুই লৈছোঁ। আৰু এইফালে মচুৰ দালিখিনি মিক্সিত দি লৈ পিনে ধুনীয়াকৈ পিচি ল'ম। পিচি লোৱা মচুৰ দালিখিনিৰ ওপৰত মই এনেকৈ এটা এটাকৈ ধুনীয়াকৈ পাতবোৰ চিঙি লৈ পিনে দি দিছোঁ। এয়া লৈ লৈছোঁ এটা বাতিত, এফালে লৈ লৈছোঁ মই ধুনীয়াকৈ বেচন এবাতি, আৰু এফালে লৈ লৈছোঁ কেইটামান কেঁচা জলকীয়া, আৰু লৈ লৈছোঁ নিমখ হালধি আৰু ধুনীয়াকৈ ডাঙৰ পিঁয়াজ এটা কুটি লৈছোঁ। পিচি থোৱা মচুৰ দালিখিনিৰ ওপৰত মই এতিয়া বেচনখিনি দি দিছোঁ। ফাৰ্ষ্টতে কুটি থোৱা পিঁয়াজখিনি মই এনেদৰে দি দিছোঁ ওপৰতে। নিমখখিনি মই এনেকৈ দি লৈছোঁ। এতিয়া দি দিছোঁ অকণমান হালধি, আৰু ইয়াত দি দিছোঁ কেঁচা জলকীয়া সৰুকৈ কুটি দি দিছোঁ। বেছি নাই দিয়া, কাৰণ সৰু ল'ৰা ছোৱালীও খাব পৰাকৈ মই দিছোঁ। এতিয়া গোটেই মিশ্ৰণখিনি ধুনীয়াকৈ সানি ভালদৰে মিক্স হোৱাকৈ গোটেইখিনি সানি ল'ম। সানি লৈ মই অকণমান সময় ঢাকি থৈ দিম। এনেকৈয়ে মই গোটেই বৰাখিনি মই ভাজি ল'লোঁ ৰঙচুৱাকৈ। আৰু আপোনালোকেও বনাই চাব কেনেকুৱা লাগে। আৰু মোৰ এয়া ৰেডি হৈ গ'ল, গোটেইখিনি বনাই মেলি হৈ গ'ল। আৰু কেনেকুৱা লাগিছে জনাব লাইক কমেণ্ট কৰি। আৰু নতুন যদি ভিউ আছে, যদি মোৰ চেনেলটো চাই আছে, ভিডিঅ'বোৰ যদি চাই আছে, তেন্তে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। কমেণ্ট কৰি জনাব, স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে মোৰ ফালৰ পৰা ধন্যবাদ থাকিল। আৰু তেন্তে আজিলৈ ইমানেই, আহিছোঁ, বাই বাই।